নমস্কাৰ, বৰ্তমান মই উপস্থিত আছোঁ হাদেৰীত। আজি আপোনালোকক মই দেখাব লৈছোঁ এটি সুন্দৰ মেচিন, যিটোৰ সহায়ত আপোনালোকে চাব পাৰিব ইয়াক সুন্দৰভাৱে কাঠৰ ডিজাইন কাটিব পাৰি। আৰু মই দেখাইছোঁ আপোনালোকক সেই মেচিনটো, আৰু দাদাই কৈ দিব যিটো ডিজাইন মানে কাঠত কাটে, দাদাই কৈ দিব কওকচোন। এই ডিজাইনটো একচুৱেলি 3D হয়, গতিকে 3D ডিজাইন এইটো, আৰু বেক চাইডে এটা আছে, 2D ডিজাইন আছে, মই দেখাই দিছোঁ। আৰু বেক চাইডত আছে আপোনাৰ 2D, এইটো 2D ডিজাইন আৰু এইটো হ'ল 3D ডিজাইন। তো এইটো আপোনাৰ কম সময়ত কাটিব পাৰে। তো আগতে আপোনালোকে হাতুৰি বটালিৰে কাটিছিল, বহুত সময় লাগিছিল। তো এতিয়া আৰু এই যুগ গ'ল, এতিয়া যন্ত্ৰৰ যুগ, আৰু যন্ত্ৰৰ যুগত আপোনালোকে চব কি সুন্দৰ কাৰুকাৰ্য। তো এইয়া আপোনালোকে দেখিছে, ইয়াতে বাৰ্নিছ কৰিব লগা আছে, বাৰ্নিছ কৰিব লগা আছে, বাউটো লগাব লগা আছে। আৰু কি কি কাম কৰে আপোনালোকে কওক? ইয়াতে মেইনলি আপোনাৰ দৰ্জাখনটো কৰিমেই, আৰু মানে পালেঙত ক্লোজ কৰা যাব, আৰু বাকী যিখিনি ডিজাইন কাঠত কোনোবাই চকীৰো আনিব পাৰে, টেবুলৰো আনিব পাৰে, সেইখিনি আমি কাটি দিম। তো বজালি পোনপ্ৰথমবাৰৰ বাবে দাদাহঁতে এটা মেচিন আনিছে, যিটো মেচিনেৰে এই কটা গৈছে, সেইখিনি কাটিছে। তো দাদা মেচিনটো অলপ দেখাই দিয়ক, মেচিনটো আহক। আৰু এইবিলাক আছে চাওক, আৰু এইবিলাকৰ ডিজাইন কাটিছে মেচিনেৰে। তো মই মেচিনটো আপোনালোকক দেখাই দি আছোঁ। তো এইটোৱে হেৰি মেচিন, এইটো মেচিন যিটো মেচিনেৰে কটা গৈছে কাঠত আপোনালোকে। তো দাদা কি ক'ব, কেতিয়া আনিছিলে মেচিনটো? হয়, বাহিৰৰ পৰা আনিছে। হয়, এই মেচিন আমাৰ বজালি কোনো ক'তো নাই, প্ৰথমবাৰ আনিছে। হয়, তো এইটোৱে এইটো মেচিন, তো আপোনালোকে দেখিছে। আৰু এইটো মেচিনৰ পৰাই আপোনালোকে যিবিলাক এইবিলাক দেখিছে, এইবিলাক এইটো মেচিনেৰে কটা গৈছে, এইটো 2D হয়, আৰু এইবিলাক 3D, এইটো 3D হয়। তো চাওক, ইয়াক গণেশৰ প্ৰতিমা কাটিছে, এটা ধুনীয়া ডিজাইনত কাটিছে একদম। এইবিলাক ডিজাইন আপোনালোকৰ মানে কি আছেই, অলৰেডি কম্পিউটাৰত আছে, হয়, আৰু কোনোবাই ইচ্ছা কৰিলে নিজাকৈও বনাব পাৰে। হয়, ইয়াত আপোনাৰ ফুল মানে কি যিকোনো ডিজাইন মানে কাটিব পাৰে। হয়, তো মই ডিজাইনো দেখাই দিছোঁ আপোনালোকৰ, ডিজাইনবিলাক ক'ত আছে দেখাই দিয়কচোন। এইবিলাক আপোনালোকে চাওক, এইবিলাকো কাটিছে ডিজাইন। তো আৰু আপোনালোকৰ ডিজাইন কি কি আছে দেখাই দিয়কচোন। আৰু এইবিলাক আপোনালোকে চইচ কৰি ইয়াত কাটিব পাৰে, এইটো সুন্দৰ সুন্দৰ ডিজাইন আছে। যদি আপোনালোকৰ পচন্দ হয় ইয়াৰ পৰাও কাটিব পাৰে, বা আপোনালোকৰ নিজৰ ইচ্ছামতে আৰু বেলেগ ডিজাইন কাটিব পাৰে। আৰু চাওক, এয়া এডি ডিজাইন, আৰু ইয়াৰ কাঠত কাটিছে আপোনালোকে চাওক, এয়া সুন্দৰভাৱে কাঠত কাটিছে চাওক। তো আপোনালোকেও এনেকৈ ঘৰত কাটি লগাব পাৰিব দৰ্জাত। ঠিক আছে, তো আপোনালোকে আহক ইয়াৰ হাদেৰীত, অত্যন্ত মহিতৰা এইখিনি। আৰু আপোনালোকে এয়া বেংকৰ ওচৰত হয় এই দোকানখন, তো আপোনালোকে ইয়াত আহি ইয়াত আপোনালোকে ডিজাইন কাটিব পাৰে দৰ্জা খিৰিকীৰ কাৰণে। ধন্যবাদ।